মজা লাগিছে ন কৃষ্ণ কৃষ্ণ হয় কোকসুন কেনেকুৱা লাগিছে আজি তোমাৰ কেনেকুৱা লাগিছে মেলা চাই একদম বাবা একদম বাবা ধুম হলে চন্দন মেলা চাই কেনেকুৱা লাগিল ক মানুহ কিমান মানুহজনী নাই বুলি বেয়া লাগিছে অহা বছৰ লগত লৈ আহিব আশীৰ্বাদ দিছোঁ অহা বছৰ একেবাৰে যেন আহি পেলাই তেখেতেও হ'ব অহা বছৰলৈ বৰ্তমান নাই ফোনৰ ওপৰত ফোন কৰি আছে কেইটকাকৈ লৈছে বোলে খাই কেনেকুৱা লাগিছে খাই কেনেকুৱা লাগিছে মই নাখাওঁ আমাৰ ইয়াৰপৰা দৈমাৰী ভাইটিয়ে খাব তই কেইটকাকৈ কেনেকুৱা লাগিছে খাই লাল ভাই কিবা এটা কমেণ্ট এই আমাৰ দেওশাল মন্দিৰৰ শিৱৰাত্ৰি প্ৰথম দিনাখন এশ টকীয়া কাপোৰ ল'বি নেকি পেণ্ট টাৱল কিমানকে পঞ্চাছ নহয় হয় যদি ক তিনিটা দুশ টকা দাদা কি লৈছে বাবু কাৰণে লৈছে লগ লগ কোনটো তেজ চলাচল কয় এইটো এই মজা ঠিক আছে দিয়ক নহয় মানে এক চক ফিছ ল'বি নেকি মালটো পাতলা আছে লন্দন পৰ্দা ল Thank you.
সব মেলা 100 200 সিউরি আছে 50 60 80 90 100 এই কাবলা কমে দেন মোর হ্যাঁ জিলেপি দে সেলিং কেন কইছে দোকানে হ্যাঁ দেখ জিলেপি দে আধা কেজি এক পাটে জিলেপি মুখ আধা কেজি দেবে